এটা বিগ ব্রেকিং নিউজ, এইবার APCCৰ সভাপতি ভূপেন বৰাৰ ঘৰত চুৰিকাণ্ড, চুৰে চলালে চাফাই অভিযান। APCCৰ সভাপতি ভূপেন বৰাৰ বাসগৃহত এনেদৰে এতিয়া গভাইত চুৰৰ নিশা, গভাইত চুৰৰ চাফাই অভিযান। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। এটা ডাঙৰ খবৰ এই মুহূৰ্তত, APCCৰ সভাপতি ভূপেন বৰাৰ ঘৰত এইবাৰ চুৰিকাণ্ড, চুৰে চলালে চাফাই অভিযান। নিশা ভূপেন বৰাৰ ঘৰ লণ্ডভণ্ড কৰিলে গভাইত চুৰে, আৰু ভূপেন কুমাৰ বৰাৰ ভোগপুৰ চাৰিআলিৰ বাসগৃহত চুৰিকাণ্ডৰ ঘটনা, আৰু পাছফালৰ গ্ৰিল তথা দুৱাৰৰ তলা ভাঙি বৰাৰ ঘৰত চুৰৰ প্ৰৱেশ, চুৰে কৰিলে প্ৰৱেশ, আৰু নিশা চুৰে আলমিৰা, বিভিন্ন আচবাব সামগ্ৰী লণ্ডভণ্ড কৰাৰ খবৰ, আৰু কি কি সামগ্ৰী চুৰে লুটি নিলে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই। যদিও যে সামগ্ৰীসমূহ, আচবাব সামগ্ৰী এতিয়া লণ্ডভণ্ড কৰিছে চুৰে। শনিবাৰে নিশা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ঘৰত এই চুৰিকাণ্ডৰ ঘটনা। পুনৰবালৈ কৰিছোঁ এটা ব্ৰেকিং নিউজ, এই মুহূৰ্তত APCCৰ সভাপতি ভূপেন বৰাৰ ঘৰত চুৰিকাণ্ড, চুৰিকাণ্ডৰ ঘটনা। নিশা ভূপেন বৰাৰ ঘৰ লণ্ডভণ্ড কৰিলে গভাইত চুৰে, গভাইত চুৰে চুৰি অভিযান চলালে ভূপেন বৰাৰ বাসগৃহত। ভূপেন কুমাৰ বৰাৰ ভোগপুৰ চাৰিআলিৰ বাসগৃহত এই চুৰিকাণ্ডৰ ঘটনা, আৰু পাছফালৰ গ্ৰিল তথা দুৱাৰৰ তলা ভাঙি বৰাৰ ঘৰত চুৰৰ প্ৰৱেশ, আৰু চুৰে চলালে চাফাই অভিযান। আৰু নিশা চুৰে এনেদৰে আলমিৰা, বিভিন্ন আচবাব সামগ্ৰী লণ্ডভণ্ড কৰাৰ খবৰ আহিছে, আৰু কি কি সামগ্ৰী চুৰে লুটি নিলে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই। যদিও এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ, শনিবাৰে নিশা প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ বাসগৃহত চুৰিকাণ্ডৰ ঘটনা। আমি কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ, দৃশ্যাংশ মন কৰক, এয়া হৈছে সেই দৃশ্যাংশ য'ত চুৰে চলাইছে চুৰিৰ অভিযান, আৰু তাৰ পাছতেই চুৰিকাণ্ডৰ ঘটনাৰ পাছতেই এনেদৰে এতিয়া আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত হৈছে, ভূপেন বৰাৰ বাসগৃহত উপস্থিত হৈ চলাইছে তালাচী অভিযান, যে চুৰে কি কি সামগ্ৰী লৈ গৈছে সেইসমূহ তদন্ত চলোৱা পৰিলক্ষিত হৈছে। আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ, চুৰৰ চাফাই অভিযান। এইবাৰ ভূপেন বৰাও সাৰি যোৱা নাই চুৰৰ পৰা, চুৰে চলাইছে ভূপেন বৰাৰ বাসগৃহত তালাচী চাফাই অভিযান, আৰু চুৰৰ পৰা সাৰি নগ'ল এনেদৰে এতিয়া ভূপেন বৰা, চুৰে চাফাই অভিযান চলালে ভূপেন বৰাৰ বাসগৃহত, আৰু নিশা ভূপেন বৰাৰ ঘৰ লণ্ডভণ্ড কৰিলে গভাইত চুৰে, গভাইত চুৰে এনেদৰে এতিয়া চুৰি অভিযান চলোৱা পৰিলক্ষিত হয় ভূপেন বৰাৰ বাসগৃহত। আৰু উল্লেখ্য যে ভূপেন কুমাৰ বৰাৰ ভোগপুৰ চাৰিআলিৰ বাসগৃহত এই চুৰিকাণ্ডৰ ঘটনা, আৰু পাছফালৰ গ্ৰিল তথা দুৱাৰৰ তলা ভাঙি বৰাৰ ঘৰত প্ৰৱেশ কৰে চোৰ, আৰু নিশা এই গভাইত চুৰে আলমিৰা আৰু বিভিন্ন আচবাব সামগ্ৰী লণ্ডভণ্ড কৰাৰ খবৰ আহিছে, আৰু কি কি সামগ্ৰী লৈ গৈছে সেই কথা এতিয়ালৈকে জানিব পৰা হোৱা নাই। যদিও এটা ডাঙৰ খবৰ জনাবলৈ চেষ্টা কৰিছোঁ, যে নিশা গভাইত চুৰে এতিয়া চাফাই অভিযান চলালে APCCৰ সভাপতি ভূপেন বৰাৰ বাসগৃহত। আমি সেই দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ, এই দৃশ্যাংশ মন কৰক, এনেদৰে এতিয়া নিশা APCCৰ সভাপতি ভূপেন বৰাৰ বাসগৃহত চুৰৰ চাফাই অভিযান, আৰু কি কি সামগ্ৰী চুৰে লুটি লৈ গৈছে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই। তথাপি আচবাব সামগ্ৰী লণ্ডভণ্ড কৰিলে চুৰে, ভূপেন কুমাৰ বৰাৰ বাসগৃহত, ভোগপুৰ চাৰিআলিৰ বাসগৃহত চুৰৰ চাফাই অভিযান। কিছু মন্তব্য আছে, আমি সেই মন্তব্য আগবঢ়োৱাৰো চেষ্টা কৰিম। আমাৰ বিহপুৰীয়া সমষ্টিৰ প্ৰাক্তন বিধায়ক তথা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ডাঙৰীয়া ভোগপুৰৰ স্থিত যিটো গৃহ, এই গৃহ নিৰ্মাণ কৰাৰ পৰা তেখেত থকালৈকে আজিলৈকে 16 বছৰ হ'ল। এই 16 বছৰত কিন্তু এনেকুৱা ঘটনা ঘটা নাছিল। গতিকে আমি খুবেই শংকিত যে তেখেতৰ নিৰাপত্তাটোৰ ক্ষেত্ৰত আমি অতি চিন্তাত আছোঁ, যে এনেকৈ ধৰক 16 বছৰৰ পাছত এটা ঘটনা ঘটাটো এটা ডাঙৰ গভীৰ ষড়যন্ত্ৰ হৈছে বুলি মোৰ অনুমান হৈছে। যোৱা ৰাতি ছাৰৰ ঘৰত চোৰ সোমালে, পিছফালৰ দৰ্জাখন তলা ভাঙি, গ্ৰিলৰ তলা ভাঙি পেলাই সোমালে, সোমাই গোটেই ৰুমবিলাক লণ্ডভণ্ড কৰিলে, তাৰপিছত বিছনাবিলাক লণ্ডভণ্ড কৰিলে, ঘৰতে ছাৰৰ মেইন গডৰেজটো আৰু ছাৰৰ যি কাপোৰ থোৱা গডৰেজ এইবিলাক চব লণ্ডভণ্ড কৰি, কি নিছে নিনিছে ধৰিব পৰা নাই, আৰু অলপ পইচা পাতি নিছে বুলি ভাবিছে। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি মাননীয় ভূপেন কুমাৰ বৰাদেৱৰ বীৰপুৰীয়া সমষ্টিৰ ভোগপুৰৰ বাসগৃহত যোৱা ৰাতি চোৰ সোমাই গোটেই ঘৰ লণ্ডভণ্ড কৰিলে, কেইবাখনো দৰ্জা ভাঙি চূর্ণাকিত করিলে, আর আমি এটা কি বস্তু নিছে আমি ধরব পৰা নাই, কিন্তু গোটেই বস্তুখিনি লণ্ডভণ্ড কৰি থৈ গৈছে। গতিকে স্যার বা বাইদেউ আহিলেহে আমি সঠিকভাবে কি কি বস্তু নিছে গম পাব পাৰিম। অতি দুর্ভাগ্যজনক যে
এই হাত লব নাই দিয়ে।